আজি আমি বাজারত আহিলো, এখন মরুয়া বাজার হয়। এই মানুহ চাক মা, মানুহ ইমান মানুহ আছে। এইটো আমাৰ অনুপ দা হয়, সকলে চিনাকি, মানে আমাৰ হোষ্টেলখিনি গোটেইখিনি চিনিয়ে পায়, আৰু ক'তো চিনিয়ে পায়। মই বৰুৱা, মিষ্টাৰ বৰুৱা, আপোনালোকৰ ঘৰটো দিব আৰু মোক, মানে ছাবস্ক্ৰাইবটো মাৰি দিব লাহেকে। দেখাই আছো বাৰু পিছত বাকীখিনি। আমি এতিয়া ঘৰমুৱা হৈ আহি আছো, বাজাৰ চাজাৰটো আমি খুলিলোৱেই উৰুকাৰ। নলবাৰী ফালে যোৱা নাই বৰ্তমান, যাম বাৰু দেৰিকে, পিছে দেখাই আছো আৰু অলপ পিছত। বাকী আপোনালোকে খালি ভোটটো মাৰি দিব, তো ভোটটো নেবাকে নাথাকিব, ছাবস্ক্ৰাইবটো দিব আৰু লাগে। আচ্ছা, চাৰিওফালে মজা পৰিৱেশ, সুন্দৰ পৰিৱেশ, এইখন ধাননি পথাৰ, দূৰ দূৰণি ধাননি এইটো। আচ্ছা, আৰু মই দেখাই আছো আপোনালোকক, বিন্দাছ মজাকে চাই থাকক। চাওকচোন আমাৰ এইবিলাক, আমাৰ গাঁওখনৰ পৰিৱেশ চাওক, কি ধুনীয়া। এটা পুখুৰী আছে এইফালে, এই পুখুৰীটোত মাছ চাছ আছে। আজি বিহু বুলি মাছ মৰা নাই বাৰু, চাৰিওফালে কি ধুনীয়া এটা পৰিৱেশ। আৰু গাঁৱৰ পৰিৱেশটো জানেই আপুনি কিমান মজা। আৰু এইখন আমাৰ ঠাঙা গাঁওখন, এইটো এই আমাৰ এইটো খেলাঘৰ আমাৰ দোস্তীসকলে বনাই আছে, চাই লওক। অপূৰ্ব মনোমোহা, অপূৰ্ব মনোমোহা। আৰু আমাৰ এইটো হাতলিতল বুলি কয়, এইখিনি এইখিনি সকলোৱে জানে আৰু এইখিনি মানুহে। মুখ্যমন্ত্রী মহোদয় এইবিলাকৰ ওপৰত বহুত গুরুত্ব আরোপ কৰিছে, গুরুত্ব আরোপ কৰিছে। আমাৰ এইটো আমাৰ লগো, এইটো আমাৰ সকল জেই হয় সকল দিনার করবা। মুখ্যমন্ত্রী মহোদয়ে কেবল খেতি যাবিলাক মানুহে খেতি করে, ধানৰ খেতি, সেই খেতিখিনি ডাইরেক্ট প্ৰচাৰ কৰে। এটা বিজ্ঞাপন দিছে, গোটেই আপোনালোকে সকলে আহক, নাই খেতি পথাৰত মন দিয়ক, যিবিলাকে এনে থাকি আছে তেওঁলোকে এনে থাকিব নালাগে।